বিভিন্ন প্রান্তৰৰ লগতে লক্ষীমপুৰ জিলা ত্যাগ ক্ষেত্ৰ দুদিনীয়া কাৰ্যসূচীৰ আয়োজন কৰা হয় পবিত্ৰ মেডাম মেফি মঙলবাৰে 9:30 বজাত পতাকা উত্তোলন কৰে লক্ষীমপুৰ কেন্দ্ৰীয় মেডাম মেফি উদযাপন সমিতিৰ সভাপতি দণ্ডী তামুলী ফুকনে সভাখনিৰ শুভ উদ্বোধন কৰে লক্ষীমপুৰ কেন্দ্ৰীয় মেডাম মেফিৰ মুখ্য উপদেষ্টা ঘন বুঢ়াগোহাঁই সভাৰ উদ্দেশ্য ব্যাখ্যা কৰে উদযাপন সমিতিৰ সম্পাদক প্ৰদীপ গগৈয়ে বিভিন্ন কাৰ্যসূচীৰ লগতে ডাম্ফি পূজাও সুকলমে সম্পন্ন হৈ যায় এই পূজা অনুষ্ঠিত কৰিব পৰাকৈ সাংসদ আৰু বিধায়কৰ প্ৰচেষ্টাত ৰেনঘৰটো প্ৰস্তুত কৰি দিয়াত সাংসদ বিধায়কে প্ৰশংসা কৰে পূৰ্বাঞ্চল পয় ফ্ৰাং লুং সমাজে আনহাতে টিয়কৰ টাই আহোম ছাত্ৰ সন্থাৰ চেনী আমগুৰি চেনীজান আঞ্চলিক মেলেং আঞ্চলিক হোলোঙাপাৰ আঞ্চলিক কাকজান আৰু পীৰাকটা আঞ্চলিকৰ উদ্যোগত তথা স্থানীয় ৰাইজৰ সহযোগত মেলেঙৰ চেতিয়া গাঁৱৰ স্বৰ্গদেউ চক্ৰধ্বজ সিংহৰ সমনৰ ক্ষেত্ৰত উলহ মালহেৰে দিনজোৰা কাৰ্যসূচীৰে পবিত্ৰ মেডাম মেফিৰ আয়োজন কৰা হয় ইফালে শিৱসাগৰতো পবিত্ৰ মেডাম মেফি উপলক্ষে ঐতিহাসিক তলাতল ঘৰৰ লগতে ৰুদ্ৰসিংহ উদ্যান টাই আহোম কৃষ্টি বিকাশ কেন্দ্ৰ বৰ্ডিং খেলপথাৰ আদিত মেডাম মেফি অনুষ্ঠিত কৰা হয় ইফালে চৰাইদেউ মৈদামথলীত পালন কৰা হয় পবিত্ৰ মেডাম মেফি পিতৃপুৰুষ তথা উপৰি পুৰুষক স্মৰণ কৰি মৈদামত অসংখ্য লোক উপস্থিত হৈ পূৰ্বপুৰুষৰ আশীৰ্বাদ লয় আহোম ৰাজত্ব শেষৰ পাছত পৰম্পৰা অনুসৰি চৰাইদেউ মৈদামত মেডাম মেফি পালন কৰা হৈছিল যদিও পাছলৈ এই প্ৰথা অসমৰ বিভিন্ন ঠাইত আহোম সমাজত বিয়পি পৰে এই সভাত সোণাৰীৰ বিধানসভা সমষ্টিৰ বিধায়ক ধৰ্মেশ্বৰ কোঁৱৰ উপস্থিত থাকে ইফালে কলিয়াগড়ৰ শিলঘাট মাউত গাঁৱতো উদযাপন কৰা হয় পবিত্ৰ মেডাম মেফি শিলঘাটৰ শ্যামলাগড়ত পৰম্পৰাগত বানফি প্ৰথাৰে টাই আহোমসকলে উপৰি পুৰুষৰ লগতে এই জগতৰ 10টা শক্তিক উপাস্যৰূপে গণ্য কৰি প্ৰসাদ নৈবেদ্য আগবঢ়াই ৰাইজে আশীৰ্বাদ গ্ৰহণ কৰে নিউজ ডেস্ক ৰিপৰ্ট অসম আদিত্য